নমস্কার, জয় জয়তী। নতুনকৈ জন্ম লাভ কৰা ইউটিউব চেনেল মানসী শইকীয়াৰ দৰ্পণলৈ আপোনালোক আটাইকে স্বাগতম জনাইছো। আজি 2 অক্টোবৰ, মহামানৱ মহাত্মা গান্ধী, যি নিজে এক অনুষ্ঠান, যি নিজে এক শক্তি, তেখেতৰ আজি উপজা দিন। এই বিশেষ দিনটিত কবি বিৰিঞ্চি কুমাৰ ভট্টাচাৰ্যদেৱে স্বাধীনোত্তৰ ভাৰতৰ আৰ্থ সামাজিক স্থিতিত ক্ষুব্ধ হৈ মৰুভূমিত পানী বিচাৰি এটি চিৰসেউজ কবিতা ৰচনা কৰিছিল, যি কবিতাৰ শিৰোনাম স্বাধীনতা। আজি এই কবিতাটিকে আবৃত্তিৰে সজাই আমাৰ প্ৰথম অনুষ্ঠান ৰূপে আপোনালোকলৈ আগবঢ়াইছো। তাৰ প্ৰাক্ষণত আপোনালোকক এটা কথা কোৱাই নাই, আমাৰ চেনেলটি সাবস্ক্রাইব কৰি ল'ব আৰু লগতে কাষতে থকা বেল আইকনটো ক্লিক কৰিব, যাতে আমাৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে পোনচাতে পায়। আহক আমি আবৃত্তিৰ মাজলৈ যাওঁ। কবিতাৰ শিৰোনাম স্বাধীনতা। স্বাধীনতা, মইতো লিখিব নোৱাৰিলো তোমাৰ নাম, মোৰ স্কুলৰ নোট বহী, মোৰ ডেস্ক আৰু গছবোৰত লিখিব নোৱাৰিলো তোমাৰ নাম, ৰাতিৰ আশ্চৰ্যবোৰত, দিনৰ চেতু ৰুটিবোৰত, মোৰ শৈশৱৰ প্ৰতিধ্বন আৰু মৃত্যুৰ দুৱাৰ দৰে লিখিব নোৱাৰিলো তোমাৰ নাম, শীতল ৰাতিপুৱাবোৰত, গ্ৰীষ্মৰ সন্ধ্যাবোৰত, উদা চৰাই চুবুৰীবোৰ, ভাগিব ধৰা ঘৰবোৰত, সাজিব ধৰা ঘৰবোৰত, জোনাকৰ চোতালো আৰু ৰিম ঝিম বৰষুণ জাকৰ কোমল শব্দ। স্বাধীনতা, লিখিব নোৱাৰিলো মই তোমাৰ নাম, বৃন্দাবনত, জুম্মা মছজিদত, জালিয়ানাৱালাবাগত, মীনাক্ষীপুৰমত, মুৰাদাবাদত, দুলীয়া জানো। লিখিব নোৱাৰিলো তোমাৰ নাম, শ্ৰমিকৰ ঘামবোৰত, শ্বহীদৰ তেজবোৰত, সত্যৰ অন্বেষণ আৰু 34টা টাপুলি মৰা মোৰ কপাহী কামিজটো। স্বাধীনতা, লিখিব নোৱাৰিলো মই তোমাৰ নাম, বন্ধুৰ দীঘল আম্বেদকাৰৰ পুৰণি কথা, সংবিধানৰ কোনো এটা দফা, সুপ্ৰিম কোৰ্টৰ বেৰবোৰত গান্ধীজীৰ উপাসনা কথা, মাউণ্ট বেটেনৰ সমাধিৰ ওপৰত। আনকি স্বাধীনতা, লিখিব নোৱাৰিলো মই তোমাৰ নাম, মোৰ দেশৰ তিৰংগ পতাকাখন। যদিহে কাহিনীবোৰ কোনো এক শুভ মুহূৰ্তত কোনোবা দৈয়কী মাতৃয়ে প্ৰসৱ কৰে অষ্টম সন্তান। স্বাধীনতা, মোক জনাবলৈ নাপাহৰিবা, কাৰণ সেই দিনাখনেই লিখিম মই তোমাৰ নাম, মোৰ দেশৰ অৰণ্য আৰু মৰুভূমি, বালিত আৰু বৰফত, উদাৰ চৰাইৰ কণ্ঠ, প্ৰত্যেকটো নৱজাতক শিশুৰ কপালত, ঘৰবোৰত, পথাৰবোৰত, ৰুটিবোৰত, মৌ মাখিবোৰত, মোৰ কামিজটো, আপোনজনৰ হাতৰ তলুৱা, মুখাগ্নি নকৰা শত্ৰুৰ চিতাবোৰত, ক্লান্ত নোহোৱা ঘোঁৰাৰ খুৰাবোৰত, দুখৰ দিনৰ বাহিৰে সুখৰ চোতালখনত, মোৰ আইৰ প্ৰতিটো খোজৰ ওপৰত। আহ স্বাধীন, সেইদিনাখন কতেই বাণী লিখিম মই তোমাৰ নাম। ব্যস্ততাপূৰ্ণ জীৱনৰ এইকণ মূল্যৱান সময় আমালৈ দিয়াৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ। সংকট আজি প্ৰতি পলে পলে ধুঁৱলী কুঁৱলী বাট, শূন্য আমাৰ দুহাত যদিও শূন্য নহয় মন, আপোনালোকৰ মনৰ বিশালতা নতুন ভিৰে স্বীকাৰ কৰি দ্বিতীয়টো ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ।